Hello friend, welcome to my YouTube channel. আজি আমি শিকিম ঘেউ কেনেকৈ বনায়। গাখীৰৰ চামনিৰ পৰা ঘেউ কেনেকৈ বনায় জানিবলৈ ভিডিঅ'টো শেষলৈকে চাই থাকক। প্ৰথমতে গাখীৰৰ পৰা চামনিখিনি এনেকৈ উলিয়াই যিকোনো এটা সাজত ৰাখি থব। মই তাৰমানে বহুত দিন আগৰ পৰা এনেকৈ ৰাখি থৈছিলোঁ, তাৰ কাৰণে এইখিনি হৈছে। আপোনালোকেও বেছি দিন গাখীৰৰ চামনিখিনি লৈ এনেকৈ বাতি এটাত বা যিকোনো এটা সাজত ৰাখি থব আৰু সেইখিনিৰে আমি ঘেউ বনাম আজি। এনেকৈ প্ৰথমতে চামনিখিনি গাখীৰৰ পৰা উলিয়াই ল'ব। তাৰপিছত চামনিখিনি এনেকৈ কিবা এটা সাজেৰে বা ডাইৰেক্ট বাকিও দিব পাৰিব। এনেকৈ কেৰাহীত ঢালি দিব। এনেকৈ গোটেইখিনি দি ল'ব। কেৰাহীত দি লৈ কিনে এনেকৈ চামনিখিনি লাৰি থাকিব। যেতিয়ালৈকে ঘেউ হৈ নাযায় তেতিয়ালৈকে এনেকৈ লাৰি থাকিব লাগিব। লাৰি নাথাকিলে কিন্তু সেই হৈ যাব। লাৰি নাথাকিলে কিন্তু তলত কামোৰ দিব। কামোৰ দিলে তাৰমানে ক'লা হৈ যাব, তেতিয়া আপুনি এইখিনি এৰাব নোৱাৰিব। গেছটো ল' ফ্লেমত লৈ কিনে আমি এনেকৈ এইখিনি লাৰি থাকিম যেতিয়ালৈকে ঘেউ হৈ নাযায়। মই বাৰু দেখুৱাই থাকিম আপোনালোকক, চাই থাকিব ঘেউ কেনেকৈ বনায়। চাই থাকিলেহে জানিব। আপোনালোকে চাব পাৰে অলপমান ঘেউ হ'বলৈ আৰম্ভ কৰিছে, হালধীয়া হালধীয়া। চাইডত দেখিব পাইছেনে? এনেকুৱা হালধীয়া হালধীয়া যিবোৰ হৈছে এইখিনিয়ে মানে আমাৰ ঘেউ হয়। এনেকৈ তাৰমানে অলপমান তেল ওলাইছেনে? এনেকৈ ঘেউ হৈ যাব লাহে লাহে। চাই থাকক। আপোনালোকে দেখিবলৈ পাৰিছেনে? এইবিলাক ঘেউ ওলাইছে লাহে লাহে, কিন্তু আমাৰ এতিয়ালৈ ভজা হোৱা নাই। যেতিয়ালৈকে এই বগাখিনি ক'লা হৈ নাযায় আৰু ঘেউখিনি একলাকৈ ওলাই নাযায় তেতিয়ালৈকে আমি এনেকৈ লাৰি থাকিম, ভাজি থাকিম। আমাৰ প্ৰায় ঘেউখিনি বাহিৰলৈ ওলাই গৈছে, কিন্তু এতিয়ালৈকে আমাৰ শেষ হোৱা নাই। এই বগাখিনি ক'লা হোৱা নাইতো, ক'লা হ'লেহে আমাৰ হৈ যাব। এতিয়া আমাৰ এইখিনি ভজা হৈ গ'ল, কাৰণ আমাৰ বগা ৰৈ যোৱা নাই। তাৰ কাৰণে আমি গেছটো অফ কৰি দিম। তাৰপিছত আমি অকণমান কেৰাহীটো এনেকৈ তেৰা কৰি দিছোঁ। তাৰপিছত আমি লখৰিখিনি, যিখিনি লখৰি বুলি কয়, এইখিনি এনেকৈ অকণমান ছাইডলৈ আনিম। চাই থাকক। আপোনালোকে চাব পাৰিছে আমাৰ ঘেউখিনি অলৰেডি এক্সট্ৰা হৈ গ'ল, আৰু যিখিনি আমাৰ লখৰি বুলি কয়, মানে যোনখিনি আমি চামনিৰ পৰা ওলাওঁতে অলপমান দখলা বা গুড়াটো ওলাই না, এই গুড়াটো এইখিনি। আৰু এনেকৈ কিছু আছে, এনেকৈ আনিব লাগিব। দৈয়ে গৈছে প্ৰায়। আৰু এই লখৰি যি বুলি কয়, আৰু এইখিনি আলু পিটিকাত বা এনে সানি খাব পাৰি, বিৰাট টেষ্টি লাগে। মই কিন্তু বিৰাট ভাল পাওঁ। মই এতিয়া আলু পিটিকাত সানিবৰ কাৰণে এই ঘেউখিনি বনাইছোঁ। ঘেউও হ'ল আৰু এইখিনি খোৱাও হ'ল। দেখিছেনে এক বাতিৰ চামনিৰ কিমানখিনি ঘেউ ওলাইছে, দেখিবলৈ পাইছে। এনেকৈ ঘেউ বনায়। আপুনি গম পালে আপোনালোকেও নিশ্চয় ঘৰত ট্ৰাই কৰিব কেনেকৈ ঘেউ বনায়। ধন্যবাদ। কেৰাহীৰ পৰা ঘেউখিনি আমি এনেকৈ বটল এটাত ভৰাই দিছোঁ। চাব পাৰে ধুনীয়া এটা ৰং হৈ উঠিছে। এইখিনিতে মই ভিডিঅ'টো শেষ কৰিছোঁ। ধন্যবাদ। ভাল লাগিলে ভিডিঅ'টো লাইক, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব।